Debojit Bora, Ahomar Honky Jagotor Music Director, Singer, Composer, Lyricist, Songwriter, Aro Egraki Romantic Singer, Mr. Debojit Bora. Ahagami Tehetor Jibonor Bikhoye Somukoi Janu. Let's start now. Debojit Janma Hoisil Shivsagor Damdoli বর্তমান গুৱাহাটী মহানগৰীত থাকে শিক্ষা আৰম্ভ কৰিছিল ধুলিবাগান হাই ছেকেণ্ডাৰী স্কুলৰ পৰা আৰু কলেজ সম্পূৰ্ণ কৰিছিল শিৱসাগৰ কমাৰ্চ কলেজৰ পৰা তেওঁ সৰুৰ পৰাই সংগীতৰ প্ৰতি মনোযোগী আছিল সৰুৰ পৰাই তেওঁ গান গায় গান লিখি গানত সুৰ দি খুবেই ভাল পাইছিল জুবিনদাৰ গান আৰু ভূপেনদাৰ গান প্ৰায়ে তেওঁ শুনিছিল তেওঁ সৰুৰ পৰাই বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল বিদ্যালয়ত ফাংচনত নাটকত মহাবিদ্যালয়ত আৰু বহুতো খেলপথাৰত তেওঁ গীত গাই মানুহৰ মন জিকিছিল তেওঁ শিক্ষাৰ প্ৰতি ইমান এটা মনোযোগী নাছিল কিন্তু গান এটি লিখি গান এটা গাই খুবেই ভাল পাইছিল ইয়াৰ কাৰণে তেওঁৰ মা দেউতাই তেওঁ সংগীত বিদ্যালয়ত নামভৰ্তি কৰিছিল আৰু সংগীত শিক্ষা লাভ কৰাৰ পিছত তেওঁ সংগীত জনাৰ পিছত তেওঁ গুৱাহাটীত তেওঁৰ প্ৰথমটো এলবাম অচিনাকি ৰূপহী তেওঁ মুক্তি কৰে ইয়াৰ পিছত 2005 চনত জুনবাই নামৰ ছবিখনত তেওঁ এটি গীত গাবলৈ সুযোগ পায় আৰু গীতটি আছিল জীৱন কচুপাতৰ পানী আৰু এই গীতটি অসমৰ গৌৰৱ জুবিন দাই গীতটি গাইছিল আৰু তেওঁ নিজৰ লিখাৰ লগতে গীতটি গাইছিল ইয়াৰ পিছত আৰু বহুতো তেওঁ জনপ্ৰিয় গীত গাই উলিয়াইছিল যেনে খিটি খিটিকৈ ঐ লাহৰি কঁঠাল খাবলৈ ভয় এঠা লাগে বুলি ফুল হৈ ফুলিছা তেজীমলা ঐ এপাহ ফুলেৰে মালা খৰতৰ ধুনীয়া মাজনী ঐ ধুপং সুপং আহিছা ঐ মাজনী লৈ আহিছোঁ কেমেৰা পাতলীয়া বয়সৰ কোমলীয়া মন কিচিম কিচিম ভাৱনাই ঐ মাছে মালিবোৰৈ এ পদুম এনেবোৰ গীত গোৱাৰ স্বত্বেও অসমৰ ৰাইজে তেওঁ চিনি পোৱা নাছিল যে তেওঁ দেৱজিত সেই সময়ত ভাৰতৰ ইণ্ডিয়ান ৰেপাৰ্ছ য়য় হানি সিঙে গীতবোৰ গাইছিল আৰু তেওঁ য়য় হানি সিঙে নিজৰ গীতৰ মাজত তেওঁৰ নিজৰ নামটো সোমাই দিছিল দেৱজিত বৰুৱা ভাবিছিল যে গীতৰ মাজত নিজৰ নামটো সোমাই দিলে নিশ্চয় জনপ্ৰিয়তা তেওঁ লাভ কৰিব এইবুলি কৈ তেওঁ প্ৰথম এলবাম নিজৰ নামতে দেৱজিত লাইভ হয় এলবামটোৰ নাম আৰু তেওঁ গীতটি গাই ফেচবুকত চাবাতে ইমালনী আৰু এই গীতটিৰ মাজতে তেওঁ নিজৰ নামটো প্ৰকাশ কৰে যিহেতু এই গীতটিৰ মাজতে নিজৰ নামটো সোমাই দিয়াৰ লগে লগে তেওঁ অসমৰ গোটেই মানুহে তেওঁ চিনি পালে যে তেওঁ দেৱজিত এই গীতটি অসমত এনে এটা জনপ্ৰিয়তা লাভ কৰিছিল অসমৰ প্ৰতিটো গাঁৱে ভূঁৱে এই গীতটি সৰু সৰু ল'ৰা ছোৱালীৰ মুখে মুখে শুনা গৈছিল এই গীতটি এনে এটা জনপ্ৰিয়তা লাভ কৰিছিল এই গীতটি এটা জনপ্ৰিয় হোৱাৰ কাৰণ যে এই ভিডিঅ'টো তেওঁ নিজে বনাই ভিডিঅ'টোৰ মাজত দেখা পোৱা যায় যে দেৱজিত বৰুৱাই তেওঁৰ মূৰৰ চুলিবোৰ ঘূৰাই লৈছে আৰু কিছুমান অসমৰ ল'ৰা ছোৱালীবিলাকে ভাবি লৈছিল যে তেওঁ এয়া এটা নিগুৰি ষ্টাইল দিছে আৰু সেইকাৰণে হিট হৈছে সেয়া নহয় কেৱল তেওঁৰ এটা বেমাৰ আছিল আৰু বেমাৰটোৰ কাৰণে যাৰ বেমাৰৰ কাৰণে তেওঁ চুলিটো ঘূৰাই দিবলগীয়া বাধ্য পৰিছিল ইয়াৰ পিছত তেওঁ দেৱজিত লাইভ টু বনাইছে কিৰিং কিৰিং মোবাইল বাজে ইয়াৰ পিছত তেওঁ দেৱজিত লাইভ থ্ৰী বনাইছে অ' ৰূপা ৰূপা এনেদৰে তেওঁ দেৱজিত লাইভ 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 আৰু ইয়াৰ কাৰণে তেওঁ অসমৰ মানুহে প্ৰতিজন মানুহে তেওঁ চিনি পাইছে দেৱজিত বৰা বৰ্তমান তেওঁ 2,00,000 টকাৰ তেওঁ মঞ্চত গীত গালে পৰিৱেশন কৰিলে তেওঁ 2,00,000 টকা প্ৰতিটো মঞ্চৰ লাগে এনেবোৰ ৰোমেণ্টিক গীত গোৱাৰ কাৰণে অসমৰ সংগীত প্ৰেমী ৰাইজে তেওঁক ৰোমেণ্টিক ছিংগাৰ হিচাপে নামাকৰণ কৰিছে তেওঁ যেতিয়াই এটি গীত ৰিলিজ কৰিম বুলি কয় অৰ্থাৎ তাৰিখ বা মুক্তি কৰিম বুলি তাৰিখ দিয়ে সেই তাৰিখমতে কোনোবা যদি অসমৰ গায়িকাৰে যদি গীত এটি ৰিলিজ কৰে তেওঁক বাদ দি দেৱজিত বৰুৱাৰ গীতহে শুনে অৰ্থাৎ দেৱজিত বৰুৱাই যিখিনি গীত নাগাওক কিয় তেওঁ ৰোমান্তিকৰ গীত গোৱাৰ কাৰণে অসমৰ সংগীত প্ৰেমী ৰাইজে খুবেই ভাল পায় আৰু তেওঁৰ গীতটি বৰ ছুপাৰ হিট হয় তেওঁ শেহতীয়াকৈ এটি গীত ৰিলিজ কৰিছিল নেচাং তোমাৰ ধুনীয়া চেহেৰা এই গীতটিও অসমত সমানে জনপ্ৰিয়তা লাভ কৰিছিল তেওঁ যিকোনো গীত নাগাওক কিয় তেওঁ ৰোমান্তিক গীত গোৱাৰ কাৰণে অসমত তেওঁ সংগীত প্ৰেমী ৰাইজে খুবেই ভাল পায় আৰু তেওঁৰ গীত কেতিয়া আহিব বুলি সকলোৱে অপেক্ষা কৰি বাট চাই থাকে তেওঁ বৰ্তমান বিবাহিত আৰু তেওঁ বিয়া কৰিলে এতিয়া বৰ্তমান গতিকে মই ভিডিঅ'টো সামৰিছোঁ তেওঁৰ বিষয়ে আৰু এতিয়া মই ভিডিঅ' বনাম তেওঁৰ বায়'গ্ৰাফীৰ ওপৰত আৰু তেওঁৰ জীৱনৰ কাহিনীৰ ওপৰত গতিকে আপোনালোকে কি জানে তেওঁৰ বিষয়ে ডিটেইলছত জনাব মোক কমেণ্ট বক্সত জনাব আৰু আমাৰ এটি নতুন চিনেমা টাৰ্জেণ্ট দ্য বায়'গ্ৰাফী লাইভ এই চিনেমাটো আপোনালোকে নিশ্চয় চাব আমি অসমীয়াত বনাইছোঁ একশ্যন মুভি অসমত কোনেও এতিয়ালৈকে একশ্যন মুভি বনোৱা নাই গতিকে আপোনালোকে ডিছক্ৰিপশ্যনত দিয়া আছে লিংকটো আপোনালোকে চাই দিব গতিকে ধন্যবাদ দিলোঁ আৰু এনেকৈ ইণ্টাৰেষ্টিং ভিডিঅ' চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক শ্বেয়াৰ আৰু প্লিজ কমেণ্ট করে